ইতিহাসে পৰশ দেও ঘৰৰ মাহাত্ম। জৰহাট জিলাৰ অন্তৰ্গত নগা পাহাৰৰ নাতিদূৰত অৱস্থিত ৰঙাজান অঞ্চলটিৰ এক মধুৰ ঐতিহ্য আছে। এই অঞ্চলতে ইতিহাসে পৰশ কোনো এটা পবিত্ৰ দিনতে প্ৰতিষ্ঠা লাভ কৰা ঐতিহাসিক দেওঘৰ ভাগিয়ে এই মধুৰ ঐতিহ্যত সোণত সুৱগা চৰাইছে। জনবিশ্বাস মতে আহোমৰ 600 বছৰীয়া ৰাজত্বৰ শেষ ৰাজধানী শিৱসাগৰৰ ৰংপুৰৰ পৰা যোৰহাটলৈ স্বৰ্গদেউ গৌৰীনাথ সিংহৰ ৰাজত্বকালত তুলি আনিছিল। সেই সময়তেই জনসাধাৰণৰ অপায় অমংগল দূৰ কৰিবৰ বাবে আহোম স্বৰ্গদেউসকলৰ নিয়ম অনুসৰি বলি বিধানেৰে পূজা অৰ্চনা কৰি যোৰহাটৰ পৰা 12 মাইল নিলগৰ গড়ালিৰ কাষৰ ৰঙাজান অঞ্চলত এই ভাগ চেংৰেণ দেওঘৰ প্ৰতিষ্ঠা হৈছিল। সেই কালত মাজে মাজে গৌৰীনাথ সিংহ ৰজাও এই দেওঘৰ ভাগি লৈ আহিছিল। 1799 চনত প্ৰতিষ্ঠা লাভ কৰা দেওঘৰ ভাগি কালক্ৰমত গাঁৱৰ প্ৰথম গাঁওবুঢ়া প্ৰয়াত আমৰলিয়ে খোৱা গগৈৰ নেতৃত্বত ৰাইজৰ সহযোগত আহোম স্বৰ্গদেউসকলৰ নিয়ম অনুসৰি প্ৰতি বছৰে জেঠ মাহৰ শেষ সপ্তাহত দেওঘৰত দেৱতাসকলক বলি বিধান দি পূজা দিছিল। ছয়কুৰি দেৱতাক বলি বিধানেৰে পূজা দিবলৈ একাতিক্ৰমে মাটিত ভেটি বান্ধি সেই ভেটিৰ ওপৰত ভীমকলৰ আগলি পাতত দেৱতালৈ পূজা অৰ্চনাৰে দ্ৰব্য বস্তু উপস্থাপন কৰিছিল। প্ৰতিঘৰ গৃহস্থই পূজা অৰ্চনাৰ বাবে দ্ৰব্য বস্তু আগবঢ়াব লাগিছিল। এনেদৰেই বহুকাল চলিল। পাছলৈ সময়ৰ লগত সংগতি ৰাখি যাগযজ্ঞ কিছু নৰহে কলিত জানি হৰিভক্তিৰ এই আপ্তবাক্যশাৰী মানি বৰ্তমান মহাভাগৱত শ্ৰৱণ কীৰ্তন আৰু নামৰ ব্যৱস্থা কৰে। এইভাগৰ ব্যৱস্থা কৰোঁতেও গাঁওখনত অনেক দুৰ্যোগ হৈছিল যদিও তেখেতসকলৰ নিয়মেৰে কাৰ্য সাধিলত ভগৱন্তৰ নাম বস্তুকে প্ৰতিষ্ঠা কৰি 1966 চনৰ পৰা আজিকোপতি মহামহিমাময় ভাগৱত শ্ৰৱণ কীৰ্তনৰ ধ্বনিৰে মহিমাময় ভাগৱত গুণানুকীৰ্তন প্ৰকাশ কৰা হৈছে। দেওঘৰৰ মহিমা অপাৰ। বৰ্তমান অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে দেওঘৰৰ মহিমা প্ৰচাৰিত হৈ প্ৰতি সপ্তাহৰ বৃহস্পতিবাৰে শৰাই দ্ৰব্য আগবঢ়াই আশা পূৰণৰ উপায় বিচাৰি মহাভক্তসকলৰ আগমন হৈ দেওঘৰ ভাগি মহাতীৰ্থভূমিলৈ পৰ্যবসিত হৈছে। 2003 চনত দেওঘৰ পৰিচালনা সমিতিয়ে ভাগ পাতি নিয়মানুৱৰ্তিতা আৰু শৃংখলাবদ্ধতাৰে সেৱা কাৰ্যত লিপ্ত হয়। পবিত্ৰ দেওঘৰ ভাগিৰ অপাৰ মহিমা। থানভাগৰ চৌহদত বহুকেইবিধ মূল্যৱান গছ গছনি আছে। সেইবোৰৰ ভিতৰত হ'ল ঘিলাজাতীয় এবিধ লতা গছ, এজোপা বৰগছ, এজোপা বটগছ, বৰহমথুৰী এজোপা, এজাৰ আম, হাতীগুৰীয়া লতা, বহত গছৰ উপৰিও বহুকেইবিধ ঔষধি গছ আছে। এই গছবোৰ আজ্ঞা নোহোৱাকৈ কোনেও কাটিব নোৱাৰে। আজ্ঞা নোহোৱাকৈ ঔষধৰ কাৰণে কাটিলেও ৰাইজ সমস্যাৰ সন্মুখীন হোৱাৰো উদাহৰণ আছে। দেওঘৰ বুলিলে বাস্তৱিকতে পূজা পাতল, বলি বিধান আদি ধৰ্মানুষ্ঠানৰ কথা বুজা যায়। টাই আহোম ভাষাত দেওঘৰক চেংৰেণ বোলে। চেংৰেণত পেইকাৰা পাঠ কৰে, ফুৰালুং আদি পাতে। ৰঙাজানৰ এই দেওঘৰৰ ইতিবৃত্তই নিশ্চয় চেংৰেণৰ কথাকেই সূচনা নকৰি থকা নাই। এতিয়া ৰঙাজানৰ এই দেওঘৰ একৰকম দেওনামঘৰলৈ ৰূপান্তৰিত হোৱা দেখা গৈছে। লোকসকলে দেওনামঘৰ বুলিবলৈ লৈছে, কিন্তু দেওঘৰ আৰু নামঘৰৰ মাজত পাৰ্থক্য আছে। এক জনবিশ্বাস মতে ওচৰৰে এগৰাকী আই মাতৃৰ এজনী জাৰ্চি গাই হেৰালত বিচাৰি আহি এই ঠাই পালেহি। সেই চালি সদৃশ দেওঘৰৰ ওচৰ পাই এখিলা ডাঙৰ গছৰ পাততে কেঁচুমতাৰ লদা এটাকে আগবঢ়াই গুৱাপাণ সদৃশ কৰি জাৰ্চি গাইজনী পোৱাৰ মানুহেৰে আগবঢ়াই দেওঘৰক সভক্তিৰে সন্ধ্যা জনাই ঘৰলৈ গুচি আহিল। পাছদিনা আইগৰাকীয়ে ৰাতিপুৱাই কাৰোবাৰ মুখে গম পালে যে গৰুজনীয়ে দেওঘৰৰ মুখতে ঘাঁহ খাই আছে। লগে লগে আইগৰাকী ঘৰৰ কাৰোবাৰ সৈতে আদৰি সাদৰি আনিলেগৈ আৰু দেওঘৰলৈকে শৰাই এখন আগবঢ়াই কৃতজ্ঞতাৰ চিনস্বৰূপে মগুবুট পায়সহ বৃহস্পতিবাৰ এটি দেওঘৰতে শৰাই অৰ্পণ কৰিলে। লাহে লাহে ভক্তসকলৰ মুখে মুখে কথা বাগৰি এনেধৰণৰ কথা ভালেখিনি প্ৰচাৰ হৈ দেওনামঘৰৰ পবিত্ৰ স্থানলৈ আশা ভৰা মন লৈ আহিবলৈ ধৰিলে। আৰু প্ৰতি বৃহস্পতিবাৰে শৰাই দিয়া হয় বুলি এখন ফলকো আঁৰি দিয়া হ'ল। তাৰ উপৰিও হাতীৰ জাক এটাই মূৰ দোৱাই যোৱাক প্ৰমুখ্য কৰি বহু কথাই দেওঘৰৰ মাহাত্ম্যৰ কথা সমাজত বিশ্বাসযোগ্য কৰিলে।